So hello guys, welcome back to my channel Dkbijoy. Aro sokolke swagatam janaisu. Moi jehetu apnalok koisile moi aji ekhon Dhakuakhanar bhitorua gaon ta hisu bole aro ke bhitorua gaon khono jehetu Moukhawa ta hisu bole koisilo aro Moukhawa tohar eta uddeshyo loi aisilo aro ke uddeshyo bortoman safol hobo karone ami jeta bortoman Moukhawa shastro upokendrot uposthit asu aro shastro upokendrot kyo uposthit hoisu heya hobishesh apnalok jehetu moi dekham. আৰু প্ৰথমবাৰৰ কাৰণে মৌখুৱাত আহি মোৰ কিন্তু বহুত ভাল লাগিছে কিন্তু গাঁওখন মই মানে মৌখুৱা ভিতৰুৱা গাঁও বুলি কৈছোঁ ভিতৰুৱা বহুত কিবা ভিতৰুৱা মানে ইমান ৰাস্তা পদূলি যে ইমান ভাল হ'ব মই ভবাই নাছিলোঁ আৰু বহুত ভাল লাগিছে ৰাস্তা মৌখুৱাৰ ৰাস্তা পদূলিটো বহুতেই ভাল আৰু মানে ইয়াৰ বিশেষকৈ নেচাৰটো বহুত ধুনীয়া হয় আৰু ইমান ধুনীয়াকৈ এঘৰ মানুহো দেখিছোঁ তামোল ৰুই মেলি আৰু গেটখন চাওক গেটখনৰ পৰা এটা মানে সুন্দৰ গেটৰ কাণত মানে বেলেগ ফুলতকৈ তাৰমানে এনেই নেচাৰেল হ'লে কঁঠালৰ পুলি তামোল আৰু এইফালে দেখিছোঁ কল আৰু নেদেখা কল এটুকা দেখাইছোঁ আপোনালোকক মই ওচৰত গৈ দেখাম আৰু অমিতা কল আৰু বহুত ধুনীয়া এটা পৰিৱেশ আপোনালোকক গোটেই বস্তুটো মই দেখাম বেক চাইডে বেক কেনে কৰি দেখাইছোঁ এইবাৰ কি কল বাকী এটুকা কি কল কিন্তু নামটো নাজানো দেই গছজোপা দেখিছোঁ বা লাল বহুত ধুনীয়া হয় কল এটুকা কি কল হ'ব নামটো কিন্তু ক'ব নোৱাৰিম এতিয়াও এটুকা কিন্তু কল ঠোকা কিন্তু ইয়াৰ আচৰিত মানে বহুত ইয়াৰ কলৰ পুলি এইটো চাওক কেতিয়াবা মুখত আহিলে আপোনালোকে মানুহঘৰৰ পৰা পুলিটো পুলি এটা খুজি লৈ যাব পাৰিব আৰু এয়া অমিতা মানে বহুত ধুনীয়া আৰু আৰু এই বিশেষ কাৰ্যসূচীটোৰ বাবে বৰ্তমান এতিয়া সকলোবিলাক আহি এয়া মৌখুৱা স্বাস্থ্য উপকেন্দ্ৰত উপস্থিত হৈছে সকলোবিলাক এয়া আহিছে আৰু সকলো কৰ্মীবিলাক এতিয়া আহি বৰ্তমান মৌখুৱা স্বাস্থ্য কেন্দ্ৰত উপস্থিত হৈছেহি আৰু এই কাৰ্যসূচীটোৰ লগত সংগতি ৰাখি আৰু আমাৰ ঢকুৱাখানাৰ পৰা যিসকল মানে কৰ্মী আহিছে আমি তেওঁলোকক অলপমান মই আপোনালোকক দেখাবলৈ বিচাৰিম যিটো উদ্দেশ্য লৈ বৰ্তমান উপস্থিত হৈছোঁ আৰু সেই উদ্দেশ্যৰ বিষয়ে আমাৰ এজন দাদা এজনে ক'ব দাদাজনে পৰিচয়টো প্ৰথমে দি দিয়ক নমস্কাৰ মই গুৰু গোবিন্দ দাস ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী কৰ্মী বুলি নিজকে ভাবোঁ মাননীয় জনপ্ৰিয় প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 72 সংখ্যক জন্মদিৱস উপলক্ষে আমি সেৱা প্ৰসেৱ কাৰ্যসূচী হাতত লৈছোঁ সেই অনুকল্পে আমি আজি আহি মৌখুৱাত ঢকুৱাখানা ভাৰতীয় জনতা পাৰ্টী ঢকুৱাখানা জিলাৰ উদ্যোগত আৰু যুৱ মহিলা মৰ্চা আৰু অনুসূচিত জাতি মৰ্চাৰ সহযোগত আমি কভিড সেৱা কেন্দ্ৰবিলাকত উপস্থিত হৈ যিসকল স্বাস্থ্যকৰ্মীয়ে আচলতে আমাৰ এই কভিড যুঁজখন জয়ী হোৱাত আমাক আমাক এটা গতি দিলে তেখেতসকলৰ প্ৰতি আমি সদায় কৃতজ্ঞ আৰু সেই কৃতজ্ঞতাৰ চিনস্বৰূপেই আমি তেখেতসকলক আজি সম্বৰ্ধনা জনাইছোঁ আমি দলীয়ভাৱে আমি আশা কৰিছোঁ সকলোৰে সহযোগত আৰু এই স্বাস্থ্যকৰ্মীসকলৰ একান্ত সেৱাত আমি সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসম তথা ঢকুৱাখানায়ো আমি কভিডক প্ৰতিহত কৰিবলৈ সমৰ্থ হ'ম আৰু সকলো ৰাইজৰ ওচৰতে নিবেদন জনাই আমি এই কাৰ্যসূচী হাতত লৈছোঁ হয় আপোনাক ধন্যবাদ জনাইছোঁ আমি মই মানে আজি মানে বিশেষ ব্যতিক্ৰমী ব্লগটো দেখুওৱা যিহেতু এটাই কাৰণ আছে যিহেতু আমাৰ স্বাস্থ্যৰ লগত সকলোৱে জড়িত হৈ আছে আৰু যিহেতু কভিডৰ কাৰণে দুটা বছৰ আমাৰ যিহেতু ঘৰতে বহি থাকিবলগীয়া অৱস্থা হৈছিলে সেই তেনেকুৱা এটা মহামাৰীৰ অৱস্থাত যি মানে আমাক চৰকাৰে যি ভেকচিন প্ৰদান কৰি মানে আগৰ পৰিৱেশটো যিহেতু ঘূৰাই আনিছে আৰু এই বিশেষ কাৰ্যসূচীটো সফল কৰা মূল মানুহজন দেখাবলৈ বিচাৰিছোঁ আপোনালোকক মূল মানুহজন হৈছে এজন দেই এজন আপোনাৰ চিনাকিটো দি দিয়ক নমস্কাৰ মোৰ নাম ধীৰেণ দাস মই ভাৰতীয় জনতা পাৰ্টী আছামিছ জিলা সভাপতি আৰু আমি চেষ্টা অব্যাহত ৰাখিছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে যিকোনো আঁচনি সফল ৰূপায়ণ কৰিব পাৰে তো আমি ভাৰতীয় জনতা পাৰ্টীয়ে সমগ্ৰ ভাৰতবৰ্ষতে যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 72 সংখ্যক জন্ম দিৱসৰ লগত সংগতি ৰাখি সেৱা প্ৰসেৱ কাৰ্যসূচী হাতত লৈছে তাৰ অংশস্বৰূপে আমি এছ মৰ্চা আৰু মহিলা মৰ্চা যৌথভাৱে আজি আমি 3টা স্বাস্থ্য উপকেন্দ্ৰত আমি চিকিৎসকসকলক আমি সম্বৰ্ধনা জনাইছিলোঁ আৰু আমি সম্বৰ্ধনা জনাবলৈ ইয়াত উপস্থিত আৰু এই অনুষ্ঠানটোৰ লগত সংগতি ৰাখি আমাৰ মানে ঢকুৱাখানাৰ পৰা মহিলা মৰ্চাৰ আমাৰ যথেষ্ট সংখ্যক আমাৰ লগত মহিলা আহিছে তাৰে কিছু অকণমান মন্তব্য দিব বাইদেউ এগৰাকীয়ে অকণমান
সম্পূর্ণ জানাব পাৰিম মোৰ নিজৰ লগত আহি মোৰ বহুতেই ভাল লাগে আৰু সবেই